দুভৰিৰে নিয়ৰ গচকি আকৌ আহিল আহিন। আহিন মানেই যেন এক সুকীয়া অনুভূতি, আহিন মানেই শৰতৰ আগমনী। আহিনৰ লগতে আহে শাৰদীয় উৎসৱ, নিয়ৰৰ মুকুতা জিলিকে দুবৰি মনত। ঋতু আহে ঋতু যায়, বৰষাই সেউজী পৃথিৱী ধুই নিকা কৰাৰ পাছতেই আহিনৰ আচলত ধৰি ভুমুকি মাৰে শৰতে। অসমীয়া সমাজৰ জনজীৱনৰ এক মধুময় সময় এই আহিন। শাওনৰ পথাৰত গুজি দিয়া সেউজীয়া সপোনবোৰ লহপহকৈ বাঢ়ি আহে আহিনতে। গাখীৰতি ধানৰ থোকে টুচুকুত আশা জগায় কৃষকৰ, বিশাল আকাশৰ ডাৱৰ গোচাই নীলিমাই আৱৰি ধৰে, চৌপাশ নিৰ্মল হৈ পৰে আহিনৰ পৰশত। আহিনৰ সৌন্দৰ্য কেৱল পথাৰতেই দেখা নাযায়, নৈবিলৰ পাৰত হালি জালি কহুৱাই দি যায় শৰতৰ আগমনৰ বতৰা। চোতালৰ দুবৰি নিয়ৰত তিতে, নিশা আমোলমোলাই শেৱালিৰ গোন্ধে, আৰু পুৱা পদূলি উপচাই তল সৰা শেৱালিয়ে। নদীৰ জলধাৰা শৰতৰ আগমনৰ লগে লগেই হৈ পৰে নিৰ্মল, উৎসৱৰ মাদকতাই পুলকিত কৰে সকলোৰে মন, কবি গীতিকাৰে সমল বিচাৰি পায় নতুন সৃষ্টিৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও নিজৰ সৃষ্টিত শৰতৰ বৰ্ণনা কৰি গৈছে। অসমীয়া গীত কবিতা উপন্যাস আদিত শৰত আৰু আহিনৰ অনন্য বৰ্ণন পোৱা যায়। আহিনৰ কথা ক'লে যেন কৈ থাকিম এনে লাগে, কেইটামান শব্দত শেষ নহয় আহিনৰ বন্দনা। শাৰতী ৰাণীৰ সান্নিধ্যৰে আহিন অতুলনীয়। তিনিচুকীয়াৰ পৰা বিবেক বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত অসম।